এইবার দুর্গাপূজাত উদালগুৰিৰ বজাৰত কি চলিছে? কাপোৰত বজাৰ ট্ৰেডিংত আছে কোনবোৰ ডিজাইন? ক'ত পাব আকৰ্ষণীয় মূল্যত মোবাইল ফোন, লেপটপ? বাইক বা স্কুটি কিনিলে আপুনি পাবনে পূজাৰ অফাৰ? এইবাৰ পূজাত কি বিশেষ খাদ্য পাব উদালগুৰিৰ ৰেষ্টুৰেণ্টত? পূজা বুলি উদালগুৰিৰ কোনখন ব্যৱসায়িক প্ৰতিষ্ঠানে আগবঢ়াইছে আকৰ্ষণীয় অফাৰ? পূজাৰ বজাৰৰ সকলো খবৰ লৈ উদালগুৰি লাইভৰ বিশেষ অনুষ্ঠান উদালগুৰি লাইভ পূজাৰ বজাৰ প্ৰতিদিনে উপভোগ কৰক কেৱল উদালগুৰি লাইভত। অনুষ্ঠানটো উপভোগৰ বাবে ফেচবুকত আজি ফলো কৰক উদালগুৰি লাইভ, ইউটিউবতো ছাবস্ক্ৰাইব কৰক উদালগুৰি লাইভ। এইবাৰ পূজাৰ আনন্দ মানেই কেৱল উদালগুৰি লাইভ।